নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। ছাত্ৰ ছাত্ৰীসকল আজি যোনসকল ছাত্ৰ ছাত্ৰী 2023 বৰ্ষৰ এবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে আজি অসমীয়া পাঠৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। মই অসমীয়াৰ আন এটা ভিডিঅ' বনাই থোৱা আছে, তোমালোকে যদি নাচায় তেনেহ'লে ডিছক্ৰিপশ্যনত চাবা তোমালোকে। আৰু তোমালোকৰ বাবে মই এডুকেশ্যনৰ কুৱেশ্যন এনচাৰ দি থোৱা আছে, 3টা পাৰ্ট এতিয়ালৈকে বনাই থোৱা আছে। তোমালোকে যদি নাচোৱা নিশ্চয়কৈ মোৰ ডেছক্ৰিপশ্যনত তোমালোকে চেক কৰি চাবা আৰু তাত কুৱেশ্যনখিনি তোমালোকে চাবা। এতিয়া যি কি নহওক আমি কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। আজি অসমীয়া কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ লাগতিয়াল কুৱেশ্যন তোমালোকক ক'ব ওলাইছোঁ, গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাবা। আৰু যদিহে তোমালোকে আমাৰ চেনেলটো প্ৰথমকৈ তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ। নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা। তো বোলে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ পোনপ্ৰথমতে এটা কুৱেশ্যন আহিছে। 1 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। ইয়াত আছে আনন্দৰাম বৰুৱাৰ জীৱনৰ মূল মন্ত্ৰ কি আছিল? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাৰ মূল মন্ত্ৰ আছিল কৰ্ম। আৰু আকৌ এবাৰ তোমালোকক কুৱেশ্যনটো কৈছোঁ মই, আনন্দৰাম বৰুৱাৰ জীৱনৰ মূল মন্ত্ৰ কি আছিলে? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাৰ মূল মন্ত্ৰ আছিলে কৰ্ম। 2 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। আনন্দৰাম বৰুৱাই কামৰূপৰ ভাওনা কথাৰ ক'ত উল্লেখ কৰিছে? কুৱেশ্যনটো হ'ল আনন্দৰাম বৰুৱাই কামৰূপৰ ভাওনা কথাৰ ক'ত উল্লেখ কৰিছে? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাই কামৰূপৰ ভাওনা কথা মহাবীৰ চৰিতত উল্লেখ কৰিছে। মহাবীৰ চৰিতত উল্লেখ কৰিছে। 3 নম্বৰ কুৱেশ্যনটো তোমালোকে মন কৰিবা। মানুহৰ সাৰ বস্তু কি? কুৱেশ্যনটো আকৌ এবাৰ কৈছোঁ, মানুহৰ সাৰ বস্তু কি? উত্তৰটো তোমালোকে লিখিবা, মানুহৰ সাৰ বস্তু হৈছে জ্ঞান। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক মই ক'ব ওলাইছোঁ। নেক্সট কুৱেশ্যন তোমালোকৰ মাজলৈ আহিলে 4 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। আনন্দৰাম বৰুৱাই ল'ৰালি কালতে কণ্ঠস্থ কৰা গ্ৰন্থখনৰ নাম কি আছিলে? আকৌ কৈছোঁ, আনন্দৰাম বৰুৱাই ল'ৰা কালতে কণ্ঠস্থ কৰা গ্ৰন্থখন কি আছিলে? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাই ল'ৰা কালতে কণ্ঠস্থ কৰা গ্ৰন্থখন হৈছে অমৰকোষ। অমৰকোষ হ'ল আনন্দৰাম বৰুৱাই ল'ৰালি কালতে কণ্ঠস্থ কৰা এখন গ্ৰন্থ। 6 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। আনন্দৰাম বৰুৱা পাত্ৰিৰ লেখক কোন আছিলে? উত্তৰটো হ'ল আনন্দৰাম বৰুৱা পাত্ৰিৰ লেখক হৈছে উপেন্দ্ৰ চন্দ্ৰ লেখাৰু। উত্তৰটো হ'ল উপেন্দ্ৰ চন্দ্ৰ লেখাৰু। 7 নম্বৰ কুৱেশ্যনটো হ'ল আনন্দৰাম বৰুৱাৰ ক'ত জন্ম হৈছিল? আনন্দৰাম বৰুৱাৰ ক'ত জন্ম হৈছিল? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাৰ ৰজাদুৱাৰ নামে এখন সৰু গাঁৱত জন্ম হৈছিল। ৰজাদুৱাৰ নামৰ এখন সৰু গাঁৱত তেখেতৰ জন্ম হৈছিল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা। 8 নম্বৰ কুৱেশ্যনটো আহিলে কিহৰ বাবে আনন্দৰাম বৰুৱা পূজনীয় হৈ থাকিব? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাই ৰচনা কৰা মূল্যৱান সংস্কৃত গ্ৰন্থসমূহৰ কাৰণে তেওঁ পূজনীয় হৈ থাকিব। উত্তৰটো হ'ল আনন্দৰাম বৰুৱাই ৰচনা কৰা মূল্যৱান সংস্কৃত গ্ৰন্থসমূহৰ কাৰণে তেওঁ পূজনীয় হৈ থাকিব। 11 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। তাৰ আগতে মই তোমালোকক কথা এটা কৈছোঁ, তোমালোকে এইখিনি মই যিখিনি কুৱেশ্যন দিছোঁ এইখিনি 1 নম্বৰীয়া কুৱেশ্যন হয়। আৰু তোমালোকে যদি 2 নম্বৰ বা 3 নম্বৰ লং কুৱেশ্যনখিনি লাগে তেনেহ'লে তোমালোকে মোক কমেণ্ট বক্সত ক'বা। মই এতিয়া এটা নেক্সট ভিডিঅ'ৰ যোগেদি তোমালোকক এই পাৰ্টটোৰ দীঘল কুৱেশ্যনখিনি দিম, যিখিনি অতিকৈ লাগতিয়াল। তো এতিয়া মই 1 নম্বৰ কুৱেশ্যনখিনি তোমালোকক দিছোঁ। 11 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। ভক্তি বিবেক কোনে সম্পাদিত কৰিছিল? উত্তৰটো হ'ল ভক্তি বিবেক উপেন্দ্ৰ চন্দ্ৰ দেৱে সম্পাদিত কৰিছিল। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা। 12 নম্বৰ কুৱেশ্যনটো আহিলে ভাৰতীয় প্ৰশাসনিক সেৱা প্ৰতিযোগিতাত উত্তীৰ্ণ হোৱা প্ৰথমজন অসমীয়া কোন? ভাৰতীয় প্ৰশাসনিক সেৱা প্ৰতিযোগিতাত উত্তীৰ্ণ হোৱা প্ৰথমজন অসমীয়া কোন? উত্তৰটো তোমালোকে চাবা। এনচাৰটো হ'ল ভাৰতীয় প্ৰশাসনিক সেৱা প্ৰতিযোগিতাত উত্তীৰ্ণ হোৱা প্ৰথমজন অসমীয়া হৈছে আনন্দৰাম বৰুৱা। এইটো তোমালোকে নিশ্চয়কৈ জানিব লাগে। নেক্সট কুৱেশ্যন 13 নম্বৰ কুৱেশ্যনটো আহিলে আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰ কি কৰি থৈ গৈছে? এইটো 2 নম্বৰ কুৱেশ্যনো আহিব পাৰে বা 1 নম্বৰ কুৱেশ্যনো আহিব পাৰে, কোনো কথা নাই। তোমালোকে মই দিয়াৰ দৰে তোমালোকে নিজৰ এনচাৰ স্ক্ৰিপ্টত তোমালোকে লিখিবা। কুৱেশ্যনটো আকৌ কৈছোঁ, আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰে কি কৰি থৈ গৈছে? উত্তৰটো হ'ল আনন্দৰাম বৰুৱাই কৰ্মক্ষেত্ৰৰে জাতিসমূহৰ অনিৰ মাজত অসমৰ উচ্চ আসন স্থাপন কৰি সকলো কৰ্মক্ষেত্ৰৰে মূল দুৱাৰ মুকলি কৰি থৈ গৈছিল। এইটো হ'ল ইয়াৰ এনচাৰ। তোমালোকে যেনেদৰে আছে তেনেদৰে তোমালোকে নিজৰ এনচাৰ স্ক্ৰিপ্টত লিখি দিবা। নেক্সট কুৱেশ্যন তোমালোকৰ মাজলৈ আহিলে 14 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। আনন্দৰাম বৰুৱাৰ চৰিত্ৰৰ কি বিশেষত্বই তেওঁক মহৎ আৰু অমৰ কৰিছিল? আনন্দৰামৰ চৰিত্ৰৰ কি বিশেষত্বই তেওঁক মহৎ আৰু অমৰ কৰি তুলিছিল? তো উত্তৰ তোমালোকে মন কৰিবা। আনন্দৰাম বৰুৱাই একান্তভাৱে কৰা জ্ঞান চৰ্চা কৰা বিশেষত্ব তেওঁক মহৎ আৰু অমৰ কৰিছিল।
উত্তৰটো আকৌ চাবা তোমালোকে আনন্দৰাম বৰুৱা একান্তভাৱে কৰা জ্ঞান চৰ্চা কৰা বিশেষত্ব তেওঁক মহৎ আৰু অমৰ কৰিছিল। নেক্সট কুৱেশ্যনটো হ'ল কোন দিশৰ পৰা আনন্দৰাম বৰুৱা স্থান উচ্চ বুলি কোৱা হৈছে? উত্তৰটো হ'ল কৰ্ম দিশৰ পৰা আনন্দৰাম বৰুৱা স্থান উচ্চ বুলি কোৱা হৈছে। নেক্সট কুৱেশ্যন আহিলে তোমালোকৰ মাজলৈ, এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। প্ৰাগজ্যোতিষপুৰ সম্ভৱম বুলি কৈ কোনগৰাকী অসমীয়াই বিশেষ গৌৰৱ অনুভৱ কৰিছিল? উত্তৰটো হ'ল প্ৰাগজ্যোতিষপুৰ সম্ভৱম বুলি কৈ আনন্দৰাম বৰুৱাই বিশেষ গৌৰৱ অনুভৱ কৰিছিল। নেক্সট কুৱেশ্যন আহিলে 19 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। প্ৰকৃত কৰ্মীৰ চিন কি? প্ৰকৃত কৰ্মীৰ চিন কি? উত্তৰটো হ'ল প্ৰকৃত কৰ্মীৰ চিন হৈছে যিয়ে কামৰ বাবে মান বা প্ৰশংসা নিবিচাৰিছিল। এইটো হ'ল প্ৰকৃত কৰ্মীৰ চিন হৈছে যিয়ে কামৰ বাবে মান বা প্ৰশংসা নিবিচাৰিছিল। এইটো হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকে ক'ব ওলাইছোঁ। 20 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। প্ৰাচাত্যৰ লোকে কাৰ কৰ্মৰ যোগেদি প্ৰাচ্যৰ জ্ঞানৰ সোৱাদ পাইছিল? তো এনচাৰ তোমালোকে চাবা। উত্তৰটো হ'ল প্ৰাচাত্যৰ লোকে আনন্দৰাম বৰুৱা কৰ্মৰ যোগেদি প্ৰাচ্যৰ জ্ঞানৰ সোৱাদ পাইছিল। প্ৰাচাত্যৰ লোকে আনন্দৰাম বৰুৱাৰ কৰ্মৰ যোগেদি প্ৰাচ্যৰ জ্ঞানৰ সোৱাদ পাইছিল। 21 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা। অসমৰ লোকসকলক গৌৰৱ ৰবি বুলি কাক কোৱা হৈছে? এইটো কুৱেশ্যনৰ উত্তৰটো মই তোমালোকক নকওঁ, তোমালোকে নিজে নিজৰ কিতাপ পঢ়ি চাই তোমালোকে এইটো এনচাৰ মোক কমেণ্ট বক্সত জনাবা। মই কমেণ্ট বক্সটো অপেন কৰি থোৱা আছে, তোমালোকে তাত কমেণ্ট কৰি জনাবা এই কুৱেশ্যনটোৰ এনচাৰটো কি হ'ব। কুৱেশ্যনটো তোমালোকে আকৌ এবাৰ কৈ দিছোঁ। অসমৰ লোকসকলক গৌৰৱৰ ৰবি বুলি কাক কোৱা হয়? এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন, গতিকে তোমালোকে এইটো নিজে কমেণ্ট বক্সত মোক জনাবা। আৰু আজিলৈ ভিডিঅ'টো ইমানেই। তোমালোকৰ মাজলৈ আজি 1 নম্বৰ কুৱেশ্যনখিনি লৈ আহিলোঁ। এইখিনি কুৱেশ্যন তোমালোকে পঢ়ি ভালদৰে পৰীক্ষা দিবা। অত্যন্ত প্ৰয়োজনীয়, অত্যন্ত এইখিনি গুৰুত্বপূৰ্ণ কুৱেশ্যন। তো আজিলৈ ভিডিঅ'টো ইমানেই। ধন্যবাদ।